নমস্কাৰ, মই হেমন্তই আপোনালোকক স্বাগতম জনালোঁ। বৰপথাৰ নগৰখনক লৈ এটা ভিডিঅ' ইতিমধ্যে মই আপোনালোকৰ বাবে আগবঢ়াইছিলোঁ। আজি আপোনালোকৰ বাবে মই বৰপথাৰ নগৰখনক লৈ দ্বিতীয়টো ভিডিঅ' আগবঢ়াম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই বৰ্তমান উপস্থিত আছোঁ বৰপথাৰৰ ফৰেষ্ট তিনিআলিত। এইফালে উৰিয়ামঘাট যায় অসম নগালেণ্ড সীমান্তৱৰ্তী এডোখৰ ঠাই উৰিয়ামঘাট, আৰু এইফালে যায় গেলাবিল। মই দেখুৱাইছোঁ আপোনালোকক, চাওক এইটো ৰাস্তাত গেলাবিল যায়। ইয়াৰ পাছতে মই আপোনালোকক অন্য এটুকুৰা ঠাই দেখুৱাব বিচাৰিছোঁ। চাওক এই ঠাইটুকুৰা, এইটুকুৰা ঠাই দুদিনমানৰ আগতে ৰেলৱে ডিপাৰ্টমেণ্টে ইয়াতে এভেকশ্যন চলালে। ইয়াতে ভালে সংখ্যক ব্যৱসায়িক প্ৰতিষ্ঠান আছিলে। বৰ্তমান প্ৰতিষ্ঠানসমূহ বিভিন্ন ঠাইলৈ, নগৰখনৰ বিভিন্ন প্ৰান্তত তেওঁলোকে ইয়াৰ পৰা স্থানান্তৰিত হৈছে। চাওক মই সমগ্ৰ এভেকশ্যন হোৱা ঠাইটুকুৰা দেখুৱাব বিচাৰিছোঁ, যিহেতুকে এই ঠাইটুকুৰা ৰেলৰ বিভাগৰে আছিলে। ইয়াতে সম্পূৰ্ণ এই ঠাইটুকুৰা বৰ্তমান ৰেল বিভাগে ইয়াতে উচ্ছেদ চলালে। আহক মই গোটেই ঠাইটুকুৰা আপোনালোকক এবাৰ দেখুৱাই লওঁ। এইখিনিতে বৰপথাৰৰ এখন জনপ্ৰিয় হোটেল, সকলোৱে পৰিচিত শম্ভু হোটেল, এইখনেই আছিল শম্ভু হোটেল। মই উচ্ছেদৰ আগদিনাখন মই এটা ভিডিঅ' কৰি ৰাখিছিলোঁ। চাওক গ্ৰাহকৰ ভিৰ, আচলতে প্ৰতিদিনেই গ্ৰাহকৰ এই হোটেলখনত ভিৰ হয়। এইখিনিতে আছিল, আজি বৰ্তমান তাৰ অস্তিত্ব শূন্য। ইতিমধ্যে কৈছোঁৱে যে প্ৰায়বিলাক প্ৰতিষ্ঠানেই নগৰখনৰ বিভিন্ন ঠাইলৈ স্থানান্তৰিত হৈছে, কিন্তু বৰ্তমান এই হোটেলখনৰ কোনো ঠিকনা বৰ্তমান মুহূৰ্তত নাই, শূন্য। হয়তো অনাগত সময়ত হোটেলখন ক'ৰবাত আমি দিয়া শুনিবলৈ পাম, কিন্তু বৰ্তমান হোটেলখনৰ অস্তিত্ব শূন্য। বহুতো স্মৃতি ইয়াতে জড়িত হৈছে, বহু লোকৰ ইয়াতে এই হোটেলখনতে আহি চাহ খাইছিলেহি, কিন্তু আজি সকলো অতীত। এইটো হ'ল বৰপথাৰ ষ্টেচন ৰোড, আৰু এইফালে আছে চাওক এয়া হনুমান মন্দিৰ। হনুমান মন্দিৰ আছে, হনুমান মন্দিৰ কাষেদি এটা ৰাস্তা গৈছে, সেইফালেদি গ'লেই মই নতুনকৈ নিৰ্মাণ কৰি থকা যি বৰপথাৰ ডাকঘৰ, সেই ডাকঘৰটো পাম। মই এই মুহূৰ্তত আপোনালোকক বৰপথাৰত নতুনকৈ নিৰ্মাণ কৰি থকা ডাকঘৰটো দেখুৱাই ল'ব বিচাৰিছোঁ। এইবাৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ বৰপথাৰ নগৰৰ মাজমজিয়াত অৱস্থিত বৰপথাৰ ছুপাৰ মাৰ্কেট। এইখনেই হ'ল বৰপথাৰৰ ছুপাৰ মাৰ্কেট। এইখনেই হ'ল বৰপথাৰৰ ছুপাৰ মাৰ্কেটৰ কাষতে লাগি থকা ডেইলী বজাৰ। মই ডেইলী বজাৰখন আপোনালোকক এইবাৰ দেখুৱাব বিচাৰিছোঁ।
এইবাৰ আপোনালোকক বৰপথাৰৰ কালীবাৰীত অৱস্থিত হনুমান মন্দিৰ দেখুৱাম আৰু হনুমান মন্দিৰৰ কাষতে অৱস্থিত কালী মন্দিৰ ভাগো দেখুৱাম। এয়া চাওক, এয়া হ'ল হনুমান মন্দিৰ, মই ওচৰৰ পৰা দেখুৱাম আৰু হনুমান মন্দিৰৰ কাষতে হোৱা কালী মন্দিৰ মই সেয়াও দেখুৱাম। আহক আমি প্ৰথমতে হনুমান মন্দিৰ ভাগ চাই লওঁ। এইবাৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ কালী মন্দিৰ। হনুমান মন্দিৰ আৰু কালী মন্দিৰৰ পাছত এইবাৰ আপোনালোকক বৰপথাৰৰ কালীবাৰীস্থিত শ্ৰী শ্ৰী ৰাধাকৃষ্ণ মন্দিৰ আছে। এয়া শ্ৰী শ্ৰী ৰাধাকৃষ্ণ মন্দিৰ, মই সেই মন্দিৰ ভাগ আপোনালোকক এই মুহূৰ্তত দেখুৱাই ল'ব বিচাৰিছোঁ। 1988 চনতে নিৰ্মাণ কৰা শ্ৰী শ্ৰী ৰাধাকৃষ্ণ মন্দিৰ ভিতৰ ভাগৰ অৰ্থাৎ আন্তঃগাঁথনি কিছু দুৰ্বল, ভিতৰৰ অংশত পানী সোমায়। যদি কোনো সদাশয় ব্যক্তি বা চৰকাৰে যদি কিছু আৰ্থিক সাহায্য আগবঢ়ায় নিশ্চিতভাৱে শ্ৰী শ্ৰী ৰাধাকৃষ্ণ মন্দিৰ এটা সুন্দৰ আকৰ্ষণীয় ৰূপ ল'ব। মই আশা কৰিম চৰকাৰে যাতে এই ক্ষেত্ৰত কিছু পৰিমাণে মন্দিৰ পৰিচালনা সমিতিক কিছু আৰ্থিক সাহায্য প্ৰদান কৰি মন্দিৰ ভাগ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়ায়। এইটো হ'ল বৰপথাৰ থানা ৰোড। এই থানা ৰোডৰ কাষতে এয়া চাওক এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচ। এইটুকুৰা হ'ল বৰপথাৰৰ হস্পিটেল তিনিআলি আৰু সৌৱা গড়কাপ্তানী বিভাগৰ জিৰণি ঘৰ। মই জিৰণি ঘৰটো আপোনালোকক ওচৰৰ পৰা এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ। এইটো বৰপথাৰ ৰেংমা সংযোগী পথ আৰু এই পথটোৰ কাষতে এইটো হ'ল বৰপথাৰ নগৰৰ দ্বিতীয়টো তেল বি অ' চি। ষ্টেচনৰ নিচেই সমীপতে এই তেল বি অ' চিটো অৱস্থিত। এইবাৰ আপোনালোকক বৰপথাৰ নগৰৰ 1 নং ৱাৰ্ডত অৱস্থিত বৰপথাৰৰ আটাইতকৈ পুৰণা মছজিদ 1920 চনতে স্থাপিত বৰপথাৰ টাউন পুৰণা জামা মছজিদ মই দেখুৱাই ল'ব বিচাৰিছোঁ। এইখন ফলক চাওক, বৰপথাৰ টাউন পুৰণা জামা মছজিদ ইয়াতে লিখা আছে। মই মছজিদ ভাগ আপোনালোকক দেখুৱাব বিচাৰিছোঁ।
ভিডিওটো আৰু দীঘলীয়া নকৰোঁ, ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল জনাব। যদি ভাল লাগিল তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে যদি ফেচবুক পেজত চাইছে তেন্তে প্লিজ পেজটো ফ'ল' কৰি দিব, আৰু যদি ইউটিউবত চাইছে তেন্তে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ এটা নতুন ভিডিঅ'তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই হেমন্তই আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।